1.5 লাখ 2 লাখ মান টকা হ'ব পায়। 1.5 লাখ 2 লাখ হয় বছৰি। স্বাগতম জনাইছো আমাৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি মই আহি উপস্থিত হৈছোঁ মিকিৰ গাঁৱত, অৰ্থাৎ মৰিগাঁও ডিষ্ট্ৰিক্টৰ মিকিৰ গাঁৱত নামে এখন গাঁৱত। আৰু এই গাঁৱৰ এজন গাহৰি পালকে কেনেদৰে গাহৰি পালন কৰি আছে, কিমান আছে, কি খুৱাইছে, কিমান ডাঙৰ হৈছে, গোটেইখিনি এই ভিডিঅ'টোত চাব পাৰিব। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে যিসকল যুৱ প্ৰজন্ম আছে তেখেতলোকে এই গাহৰি পালনৰ প্ৰতি আগ্ৰহী হয় আৰু তেখেতেও খুলিব পাৰে। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ, আহক। পোনপ্ৰথমে দাদাৰ পৰিচয়টো ক'ব। নমস্কাৰ, মোৰ নাম পুতুল বৰদলৈ। আপোনাৰ ঘৰ? মিকি গাঁও লাঠৰিবৈ। আৰু ডিষ্ট্ৰিক্ট কি পৰে? মৰিগাঁও। এতিয়া দেখিব পাইছোঁ আপোনাৰ গাহৰি ফাৰ্মখন। আৰু গাহৰি ফাৰ্মত এতিয়া কি প্ৰজাতিৰ গাহৰি আছে? এইটো হেৰি আছে আৰু ইয়ক্সা মানে দি ক্ৰছ আৰু। হয়, আৰু হেমচিয়া আছে। হেমচাই আছে ন? হয়। এতিয়া টোটেল কেইটা গাহৰি আছে আপোনাৰ ফাৰ্মত? 11টা আছে। 11টা। তাৰে মাইকী কেইটা আছে, মতা কেইটা আছে? মাইকী 4টা আছে, মতা আছে 6টা, আৰু এটা বুঢ়ো আছে। আৰু এই ফাৰ্মখন এতিয়া আপোনাৰ দিয়া কিমান বছৰ হ'ল? আছে আজি মানে আজি কমচে কম 8-9 বছৰ হৈ গ'ল। 8-9 বছৰ হৈছে। হয়। এতিয়া আপুনি এইবাৰ গাহৰি অলপ বেছিকৈ পুহিছোঁ। এইবছৰ গাহৰি অলপ বেছিকৈ পুহিছোঁ। আৰু আপুনি এতিয়া কি দানা খুৱাই আছে সিহঁতক? দানা মানে কি জুগুলি খুৱাই আছোঁ। হয়। তাৰপিছত চাপৰ দিওঁ। হয়। তাৰপিছত এনেকুৱা জুগুলি ভাত কেতিয়াবা বনাই দিওঁ। হয়। দানাটো কমি গ'লে। হয়। তাৰপিছত কিনা দানা অলপ আছে, এইটো কি হেৰি বুলি কয়, গডৰেজ ফিডটো কেনো। হয়। আৰু আপুনি এই গাহৰি ফাৰ্মখন খোলাত কিবা বাধাৰ সন্মুখীন হৈছিলে নেকি? নাই। বাধাৰ সন্মুখীন হোৱা নাই? নাই, তেনেকুৱা নাই। দাদা, প্ৰথম এই ফাৰ্মখন কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে, মানে কিমান টকাৰ পৰা? মানে প্ৰথম মানে এটাৰ পৰা পুহিছিলোঁ মই। হয়। তাৰপৰা নেক্সট 2টা। হয়। নেক্সট 3টা। হয়। মানে নেক্সট 6টা। এনেকৈ বঢ়াই গৈছে। এতিয়া বৰ্তমান 11টালৈকে পুহিছোঁ আৰু। তেতিয়া কিমান টকাত আৰম্ভ কৰিছিলে ফাৰ্মখন? কিমান টকা মানে এটা গাহৰি পোৱালি দাম আছিলে তেতিয়া 2200, হয়, 1800 এনেকুৱা আছিলে। মানে ক'বলৈ গ'লে আপুনি 2200ৰ পৰা হয় এখন ফাৰ্ম আৰম্ভ কৰিছিলে। হয়। তেতিয়া কিমান দিনৰ আগত আছিলে এইটো? আজি এতিয়া প্ৰায় 8 বছৰমান হৈছে। 8 বছৰ। হয়। আৰু আপুনি এতিয়া 1 বছৰত কিমান টকা উপাৰ্জন কৰি আছে? এতিয়া বৰ্তমান 1 বছৰত লাখ টকামান হয়গৈ। এতিয়া এইবছৰ মানে বেছি হ'ব পাৰে। তথাপি অলপ বেছিকৈ পুহিছোঁ। তথাপি এটা আইডিয়া মানে 1.5 লাখ 2 লাখ মান টকা হ'ব পাৰে। 1.5 লাখ 2 লাখ? হয়। বছৰি? দাদা, আপুনি এই কেবিনকেইটা বনাওঁতে কিমান খৰচ হৈছিলে আপোনাৰ? এইটো কেবিন বনাওঁতে 15,000 মান টকা খৰচ হৈছে। আৰু আপুনি পাকাৰ কিয় নিদিলে, কাঠৰ দিলে যে? এইবিলাক ঘৰতে মানে কাঠ আছিলে যে, মানে পাকাই দিলে মানে পইচাটো অলপ বেছি লাগে যে। হয় হয়। সেইটো কাৰণে মানে ঘৰত কাঠ আছে কাৰণে কাঠকে দি দিছোঁ। এতিয়া টোটেল কেইটা কেবিন আছে? পইচাটো অলপ কম হৈছে। টোটেল কেইটা কেবিন আছে আপোনাৰ? কেবিন মানে এতিয়া বৰ্তমান 3টা কেবিন আছে। 3টা? 2টা কেবিন পাকা আছে, এটা কেবিন কাঠৰ আছে। আৰু মল মূত্ৰবিলাক আপুনি ক'ত পেলায়? এই হেৰি আছে, এই গাঁত খান্দি দিছোঁ। হয়। সিপিনে বস্তুটো পৰি যায়গৈ। আৰু আপুনি ডেইলি মানে কেইবাৰকৈ দানা দিয়ে? 3বাৰ দিওঁ। 3বাৰ? কিমান সময়ত দিয়ে? 10টা বজাত এবাৰ দিওঁ। হয়। 1টা বজাত এবাৰ দিওঁ। হয়। আৰু 6টা বজাত এবাৰ দিওঁ। 3 টাইম দিয়ে আৰু? হয়। আপুনি যে গাহৰি পালন কৰি আছে, আপুনি কিবা প্ৰশিক্ষণ লৈছিলে নেকি বাৰু? প্ৰশিক্ষণ লোৱা নাই এতিয়ালৈকে বৰ্তমান। আপুনি ক'ৰ পৰা শিকিলে নহ'লে এইবিলাক? এই গাঁৱৰ ককা এজন আছে, তাৰ পৰা অলপমান শিকিছোঁ। সি প্ৰশিক্ষণ দি আহিছে। হয়। তাৰ পৰা অলপ শিকি লৈছোঁ আৰু। তেনেকৈয়ে শিকি আপুনি আৰম্ভ কৰিছিলে? আৰম্ভ কৰিছোঁ। দাদা, আপোনাৰ মানে কি গাহৰিক কিবা বেমাৰ লাগিছিলে নেকি বাৰু? বেমাৰ লগা নাই। আৰু কি মেডিচিন খুৱাই আপুনি? মেডিচিনখিনি মই দুখাই দিব পাৰিম, মই ক'ব নোৱাৰিম।
হয় যদি চাই যদি মই দুখাই দিব পাৰিম হয় আছে বাৰু ন এবাৰ চাই লওঁ বলকচোন এবাৰ এইটো কি হয় এইটো কেল শক্তি নেকি কেল শক্তি হয় অঁ কেল শক্তি হয় এইটো হ'ল এম্বুপ্লেক্স হয় এম্বিপ্লেক্স হয় এইটো কিহৰ কাৰণে খুৱাই এইকেইটা গোটটো আহে মানে দি হয় হয় আৰু এইটো লি 50 লি 52 হয় মানুহৰো খুৱাই দেখোন এইটো লি 52 হয় গাহৰিকো খুৱাব লাগে নে লিভাৰৰ কাৰণে সেইটো হয় আহকচোন আৰু কি কি গাহৰি আছে এবাৰ চাই লওঁ আপোনাৰ ফাৰ্মত এইকেইটা কি গাহৰি হয় কি জাতৰ এইটো গাহৰি ইয়ক্সা হয় কচ কচ নে হয় এই গোটেইকেইটা কচটাই নেকি এইকেইটা হয় কচ কচ ইয়ক্সাই ন ইয়ক্সা কিহৰ লগত কচ কৰা গৈছিলে বড়োটো এইটো বড়ো নহয় এইটো সেইটো নুম থাকাটো বেছি এইটো অঁ আৰু সিফালে কি কি আছে চাওঁ আহকচোন এইটো কি কি জাতৰ হয় এইটো হেমচিয়া দাঁতটোৱে বগা এইটো কি ক'লে হেমচাই নে হেমচাই কিয় বগা বাৰু এইটো বগা হয় বগাও আছে নেকি বাৰু হেমচাই আছে অঁ অঁ ঠিক আছে আৰু বেলেগ কি আছে চাওঁ এইকেইটা কি হয় এইটো হেমচিয়া এইটো হেমচাই না এইটো কৰচ ইয়ক্সা কচ নে এইজনী এইটো ইয়ক্সা কৰ্চ এইটো ইয়ক্সা কচ এইটো হেমচিয়া এইটো হেমচিয়া এই দুটাই হেমচিয়া আৰু এইটো হেমচাই নে এইটো হেমচিয়া হয় হয় দাদা এই গাহৰি পালন কৰাত কিবা চৰকাৰী সাহায্য পাইছিলে নেকি নাই পোৱা একো পোৱা নাই চৰকাৰী সাহায্য পোৱা নাই ন দাদাক আজিলৈ ইমানতে ধন্যবাদ জনাইছোঁ আমাৰ চেনেলৰ তৰফৰ পৰা আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ জয় অসম